নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেললৈ। চ' ভিডিঅ' যদি আপোনালোকে ফ'ল' কৰি আছে, ইলেকশ্যনৰ পূৰ্বতেও এই কথা কৈছিলোঁ, এইটো ৰিলেটেড ভিডিঅ' দিছিলোঁ যে মেজৰ এটা যি ৰিষ্ট্ৰাকচাৰিং কৰা হৈছিলে, বহুখিনি অফিচত কৰা হৈছিলে আপোনালোকৰ, য'ত মেজৰ অফিচটো হৈছিলে আপোনালোকৰ পি ডব্লিউ ডি অৰ্থাৎ পাব্লিক ৱৰ্কছ ডিপাৰ্টমেণ্ট, বিল্ডিং হওক, এন এইচ হওক, ৰোডছ হওক, এই যিখিনি ডিপাৰ্টমেণ্ট আছিলে তেওঁলোকৰ নটিফাই তেওঁলোকক কৰা হৈছিলে যে 90 দিনৰ ভিতৰত তেওঁলোকে ফোন আহিছে, অ'কে, চ' 90 দিনৰ ভিতৰত তেওঁলোকৰ যি মানে শ্বিফটিং প্ৰচেছ হ'ব, সেই শ্বিফটিং প্ৰচেছ তেওঁলোকৰ কমপ্লিট কৰিব লাগিব। আৰু এই 90 দিনৰ যিটো পিৰিয়ড আছিলে, এই 90 দিনৰ পিৰিয়ডটোতে তেওঁলোকৰ তাৰ পাছতে এম চি চি লাগিলে, মডেল কোড অফ কণ্ডাক্ট ইনফোর্স কৰা হ'ল, আৰু তাৰ পাছতেই ধৰি লওক ইলেকশ্যনৰ প্ৰচেছ হওক, ইলেকশ্যন আপোনালোকৰ কাউণ্টিং আছিলে গোটেইখিনি। চ' এই যেতিয়া গোটেই বস্তুখিনি শেষ হ'ল, কোড অফ কণ্ডাক্ট লিফ্ট কৰা হ'ল, তাৰ আগতেও সেই বস্তুটো কৈছোঁ যে আপোনালোকৰ ধৰি লওক 6 তাৰিখ বা 5 তাৰিখ এনেকুৱা সময়তে আপোনালোকৰ যিখিনি শ্বিফটিং হ'ব, যিখিনি মানুহৰ শ্বিফটিং এজেণ্ট কি গোটেই অফিচ যিহেতু শ্বিফটিং হৈ যাব, যিখিনি মানুহে বৰ্তমান কাম কৰি আছে তেওঁলোকৰ ট্ৰান্সফাৰটোতো তেওঁলোকৰ অনিবাৰ্য, তেওঁলোকৰ ট্ৰান্সফাৰ হ'বই হ'ব। কাৰণ আজি কোনোবাই নিজৰ ঘৰৰ ওচৰতো যদি মানে পাই আছে, সেই অফিচটো যদি অন্য এখন ঠাইলৈ যদি যায়, ডেফিনেটলি তেওঁ সেই বস্তুটো তেওঁ সেই ঠাইলৈ তেওঁ ট্ৰান্সফাৰ হ'ব। চ' এতিয়া কথা হৈছে যে এই এম চি চি উঠাৰ লগে লগে ইতিমধ্যে অৰ্ডাৰ জাৰি হৈ গৈছে গভৰ্ণমেণ্টৰ ফালৰ পৰা, যি গভৰ্ণমেণ্টৰ ফালৰ পৰা বাৰু আগৰ পৰাই আছিলে, গভৰ্ণমেণ্ট এজেণ্ট কি তেওঁলোকে যিটো অফিচত তেওঁলোকে কাম কৰি আছিলে, সেই অফিচৰ ফালৰ পৰা তেওঁলোকৰ এক্সিকিউটিভ হওক, এছ চি হওক, তেওঁলোকৰ ফালৰ পৰা তেওঁলোকক ৰিলিজ কৰি দিয়া হৈছে। তেওঁলোকে নিজৰ নতুন ঠাইত গৈ পেলাই তেওঁলোকে জইন কৰিবগৈ লাগিব 11 তাৰিখ 12 তাৰিখৰ ভিতৰত। চ' আজি কেইতাৰিখ? আজি 8 তাৰিখ। চ' তেওঁলোকে 11-12 তাৰিখৰ ভিতৰত তেওঁলোকে জইন কৰিবগৈ লাগিব। চ' মেজৰ যি ডিপাৰ্টমেণ্ট মই পুনৰবাৰ ক'লোঁ, সেয়া হৈছে পি ডব্লিউ ডি ডিপাৰ্টমেণ্ট। আৰু ইয়াৰ লগে লগে ইয়াৰ অন্যতম যিটো মই ছেকেণ্ড যিটো এক্সাম্পল মই দিব বিচাৰোঁ, সেইটো হৈছে ছাব ডিষ্ট্ৰিক্টৰ। চ' যেতিয়াই ছাব ডিষ্ট্ৰিক্টৰ কাম কাজখিনি ষ্টাৰ্ট হ'ব, ছাব ডিষ্ট্ৰিক্ট ইতিমধ্যে অলৰেডি গঠন হৈ গৈছিলে আৰু ইলেকশ্যন শেষ হোৱাৰ পাছতে ছাব ডিষ্ট্ৰিক্টৰ কাম আৰম্ভ হ'ব লাগে বুলি কৈছেই। চ' ছাব ডিষ্ট্ৰিক্ট আপোনালোকৰ ফৰ্মেশ্যন অলৰেডি ইতিমধ্যে হৈয়ে গৈছে। চ' আশা ৰাখক যে আৰু কেইদিনমান পাছৰ পৰা ছাব ডিষ্ট্ৰিক্টৰো আৰম্ভ হ'ব। আৰু ছাব ডিষ্ট্ৰিক্ট হোৱাৰ লগে লগে কিন্তু আৰু এটা সমস্যা আহি যাব, কিয়? মানুহখিনিৰ বহুতখিনি ট্ৰান্সফাৰ হ'ব। চ' ট্ৰান্সফাৰ এজেণ্ট কি? মেজৰ ট্ৰান্সফাৰ হ'ব প্ৰথমতে যিখিনি উপায়ুক্ত কাৰ্যালয়ত মানুহ আছে, বৰ্তমান আয়ুক্ত, ডিষ্ট্ৰিক্ট কমিশ্যনাৰ। চ' আয়ুক্ত কাৰ্যালয়ৰ যিখিনি মানুহ আছে, আয়ুক্ত কাৰ্যালয়ৰ পৰা বহুখিনি মানুহ ট্ৰান্সফাৰ হ'ব ডেফিনেটলি। কাৰণ যেতিয়া ছাব ডিষ্ট্ৰিক্ট গঠন হৈ যাব, প্ৰত্যেক যি এল এ চি আছে, অ'কে, যি সমষ্টি আছে, সমষ্টিয়ে যেতিয়া এটা এটা আপোনালোকৰ উপ জিলাৰ যি কাৰ্যালয় হ'ব ছাব ডিষ্ট্ৰিক্ট। চ' বৰ্তমান আপোনালোকে চাগে নিজৰ জিলাত এটা এটা ছাব ডিভিজন আপোনালোকে পাইছে, ছাব ডিভিজন আপোনালোকৰ থাকে, ডিষ্ট্ৰিক্ট থাকে। চ' বৰ্তমান যেতিয়া চব ছাব ডিভিজন হৈ যাব আৰু চব ছাব ডিভিজনত ছাব ডিষ্ট্ৰিক্টত আপোনালোকৰ কাম কাজবিলাক হ'বলৈ ল'ব, ডিষ্ট্ৰিক্ট যি অফিচ থাকে, ডি চি অফিচত ইমান কামৰ বৰ বেছি এটা প্ৰেছাৰ নাথাকিব আৰু যিমানখিনি মানুহ তেওঁলোকৰ প্ৰয়োজন হয় বৰ্তমান, সেই প্ৰয়োজনীয়তাৰ পৰা তেওঁলোকৰ প্ৰায় 40% প্ৰয়োজনীয়তা তেওঁলোকৰ নোহোৱা হৈ যাব। আৰু এই যিখিনি মানুহ, এই মানুহখিনিক ছাব ডিষ্ট্ৰিক্টলৈ ট্ৰান্সফাৰ কৰা হ'ব। ছাব ডিষ্ট্ৰিক্টলৈ ট্ৰান্সফাৰ হোৱা কৰাৰ লগে লগে সেইটো ইতিমধ্যে কোৱাই আছে যে নতুন পোষ্ট ক্ৰিয়েট কৰিব নালাগে, যিমানখিনি পৰা যায়, যিখিনি এভেইলেবল মেন পাৱাৰ আছে সেইখিনিৰ পৰা চ'ৰ্চ কৰি পেলাই মানে ছাব ডিষ্ট্ৰিক্টৰ যিখিনি মানে প্ৰয়োজনীয়তা আছে সেইখিনি ফুলফিল কৰিব লাগে। সেইটো ইতিমধ্যে আপোনালোকে যদি ভিডিঅ' ফ'ল' কৰি আহি আছে, সেইখিনি ক্লিয়াৰকৈ ইয়াৰ পূৰ্বৰ ভিডিঅ'খিনি তাৰ মানে ডিটেইল আপোনালোকৰ অৰ্ডাৰৰ সৈতে সেই বস্তুখিনি মই দেখাই থৈছোঁ, সেইখিনি আপোনালোকে চেক কৰিবগৈ পাৰে। চ' ছাব ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত ৰেডি থাকক যে বহুতখিনি মানুহৰ ট্ৰান্সফাৰ নিশ্চয়কৈ আপোনালোকৰ হ'ব। ইয়াৰ লগতে প্ৰত্যেক ছাব ডিষ্ট্ৰিক্টত আপোনালোকৰ বেলেগ বেলেগ অফিচ কিছুমান ফৰ্মেশ্যন হ'ব আৰু ট্ৰান্সফাৰ বহুতখিনি ডিপাৰ্টমেণ্টৰ হ'ব। লগতে যিখিনি ফুড চিভিল ছাপ্লাই, বৰ্তমান ফুড পাব্লিক ডিষ্ট্ৰিবিউচন এণ্ড কনজিউমাৰ এফেয়াৰ্ছ, তেওঁলোকৰো ট্ৰান্সফাৰ হ'ব। চ' এটা ছাব ডিষ্ট্ৰিক্টত দুজনকৈ বেছি ছাব ইনস্পেক্টৰ থাকিব নোৱাৰে, কিছুমান ঠাইত এতিয়া 3-4 ছাব ইনস্পেক্টৰো আছে, তেনেকুৱাও হয়। চ' ছাব ইনস্পেক্টৰখিনি মই এইকাৰণে কৈছোঁ কাৰণ ছাব ইনস্পেক্টৰখিনি যোৱা এডিআৰিত নিযুক্তি পাইছিলে। চ' এইকাৰণে মই কথাটো কৈছোঁ যে বহুতে কৰি আছে কিন্তু দুজনতকৈ বেছি থাকিব নোৱাৰিব, তেওঁলোকৰ ভিতৰত বাকী মানুহখিনিক অন্যান্য ছাব ডিষ্ট্ৰিক্টবিলাকত এডজাষ্ট কৰা হ'ব। আৰু ইয়াৰ লগতে অন্যান্য বাকী গ্ৰেড 3 গ্ৰেড 4খিনিতো আছেই, আৰু বাকী অন্যান্য যিবিলাক অফিচ আছে, সেইবিলাক লেবাৰ হ'ব পাৰে, এয়াৰ চি এছ অফিচ হ'ব পাৰে, চি ডি পি অ' অফিচেছ হ'ব পাৰে, আপোনালোকৰ এডুকেশ্যন ডিপাৰ্টমেণ্টৰ অফিচবিলাক হ'ব পাৰে, সকলোখিনি অফিচ একচেপ্ট আপোনালোকৰ ডি আই পি আৰ হওক বা তেনেকুৱা কেইটামান অফিচ বাদ দি পেলাই সকলো ধৰণৰ অফিচ, মানে টোটেল 7টা অফিচ বাদ দি বাকী সকলো অফিচ এই ছাব ডিষ্ট্ৰিক্টত থাকিব।
সো এতিয়া মই আজি এই ভিডিওটোত মই যিটো বস্তু ক'লোঁ যে পি ডব্লিউ ডিৰ ইতিমধ্যে অৰ্ডাৰ জাৰি হৈ গৈছে আৰু যিখিনি মানুহে কাম কৰি আছিলে সেই মানুহখিনি বৰ্তমান নতুন ঠাইত গৈ পেলাই তেওঁলোকে জইন কৰিবগৈ লাগিব, তেনেকুৱা এটা এক্সাম্পল মই আপোনালোকক জাষ্ট দেখাম, আপোনালোকে চাই ল'ব। চ' যিখিনি মানুহৰ ট্ৰান্সফাৰ হৈছে গৈ পেলাই নতুন ঠাইত আপোনালোকে জইন কৰোগে উপায় নাই, জইন কৰিব লাগিব। কিন্তু কিছুমানৰ ভাল হৈছে, কিছুমানৰ ঘৰৰ ওচৰত পৰি গৈছেগৈ এনেকুৱাবিলাক ঠাই, আৰু ধৰি লওক কিছুমানৰ বহুত দূৰ হৈ গৈছেগৈ, কিন্তু উপায় নাই, এইটো কি কৰিব, জইন কৰি লওক, তাৰপিছত ট্ৰান্সফাৰৰ কাৰণে আপোনালোকে ট্ৰাই কৰিব। আৰু ট্ৰান্সফাৰৰ কাৰণে যিখিনিয়ে লাগি আছে ট্ৰান্সফাৰ হৈ আছে, আপোনালোকে আবেদন কৰিব পাৰে থ্ৰু ইয়'ৰ কনচাৰ্ণ্ড মানে HOD, আপোনালোকে কাগজ ফৰৱাৰ্ড কৰক আপোনালোকৰ ট্ৰান্সফাৰ যদি ঠাইত খালী থাকে, তো ডেফিনেটলি সেইখিনি যাব। কিন্তু নতুন এডিয়াৰী যিখিনি পৰীক্ষা হ'বলৈ গৈ আছে আগষ্ট বা যেতিয়াই হওক, সেইখিনি মানুহ এপইণ্টমেণ্ট হোৱাৰ পিছত কিন্তু আকৌ সমস্যা হৈ যাব, তেতিয়া ট্ৰান্সফাৰ পাবলৈ আৰু অলপ দিন আপোনালোকে ৰখিব লাগিব, কিয়নো যিখিনি ভেকেণ্ট পোষ্ট আছে সেইখিনি যদি ফিল আপ হৈ যায় চ' দেন সেইটো এটা সমস্যা হয়। চ' মই আপোনালোকক দেখাওঁ, চাই লওক। চ' এনেকুৱা এটা দেখিছোঁ, আপোনালোকে চাওক বিল্ডিং NH ডিপাৰ্টমেণ্ট আপোনালোকৰ যিটো ধৰি লওক নগাঁৱত আছিলে চামগুৰি টেৰিটৰিয়েল কিবা ডিভিজন, সেইটো আপোনালোকৰ ট্ৰান্সফাৰ কৰা হৈছে মাণ্ডিয়া টেৰিটৰিয়েল ডিভিজন আপোনালোকৰ সাৰ্থেবাৰী তেনেকুৱা। চ' এনেধৰণে আপোনালোকৰ বহুখিনি অফিচ ট্ৰান্সফাৰ কৰা হৈছে অন্য অন্য ঠাইলৈ। আপোনালোকে দেখিলে এইটো জাষ্ট এটা অৰ্ডাৰ যিটো মই পাইছোঁ, আৰু তেনেকৈ ধৰণে আপোনালোকৰ অসমৰ বহুখিনি অফিচ শ্বিফ্ট কৰা হৈছে। আৰু নট জাষ্ট দিছ, ইয়াৰ বাদেও আপোনালোকৰ বাকীও বহুত অফিচ শ্বিফ্ট হৈছে, যেনে ধৰি লওক আপোনালোকৰ ৱাটাৰ ৰিচোৰ্চেছৰ হ'ব পাৰে বা তেনেকুৱা অন্যান্য আৰু বহুতখিনি অফিচ আছে, এইবিলাক বহুত অফিচ আপোনালোকৰ শ্বিফ্ট হৈছে। চ' এই যি শ্বিফ্ট হোৱা অফিচ, ইয়াৰ যিখিনি মানুহ আছে সেইখিনিক লৈ যোৱা হৈছে, কিন্তু মহিলাখিনিক যিমান দূৰ পৰা যায় তেওঁলোকৰ যদি কাৰোবাৰ ঘৰৰ ওচৰত তেওঁলোকৰ যাব লাগে তেওঁলোকক পঠিয়াইছে, কিন্তু যদি তেওঁৰ প্ৰেজেণ্ট প্লেচ অফ পষ্টিং যদি তেওঁ মানে ধৰি লওক সুবিধাজনক তেওঁৰ কাৰণে হয় তেওঁলোকক তাতে ৰখা হৈছে, তেনেকুৱা ধৰণৰ বস্তু। চ' ইয়াৰ লগতে এতিয়া নেক্সট আৰু এইটোতো বাৰু পি ডব্লিউ ডিৰ ক্ষেত্ৰত হ'ল আৰু বা ৱাটাৰ ৰিচোৰ্চৰ ক্ষেত্ৰত হৈছে ইৰিগেশ্যনৰ তেনেকৈ, ইয়াৰ পাছৰ পৰ্যায়ত আপোনালোকৰ চাব ডিষ্ট্ৰিক্টৰ কাৰণে আহি আছে, আৰু সেইটোৰ ক্ষেত্ৰত আপোনালোকৰ GAD ডিপাৰ্টমেণ্ট হওক বা যিখিনি অন্যান্য যিবিলাক আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন অফিচ হ'ব পাৰে মানে আণ্ডাৰ ৰেভিনিউ ডিপাৰ্টমেণ্ট, তাৰ লগে লগে আপোনালোকৰ কিছুমান যিবিলাক চাৰ্কেল অফিচ আছে চক্ৰ বিষয়াৰ কাৰ্যালয়ৰ যিবিলাক আছে মণ্ডল, তেনেকুৱা ধৰণৰ সেই অফিচবিলাক বহুতো বেলেগ বেলেগ ঠাইত শ্বিফ্ট কৰা হ'ব, তেনেকুৱা ধৰণৰো হেৰি আছে। ইয়াৰ লগে লগে আপোনালোকৰ অন্যান্য বাকী অফিচবিলাকো যেতিয়া বনাব তেতিয়া আপোনালোকৰ এক্সিষ্টিং যিবিলাক আপোনালোকৰ ডিভিজন আছে বা চাব ডিভিজন আছে সেই অফিচবিলাকৰ পৰা আপোনালোকৰ মানুহ নিনি সেই চাব ডিষ্ট্ৰিক্টবিলাকত প্লেচ কৰিব। চ' এটা মেজৰ ৰিচাফল এটা বা এটা মেজৰ ট্ৰান্সফাৰ ৰিলেটেড এটা বস্তু আপোনালোকৰ হ'বগৈ। চ' এয়া আৰু। চ' থেংক ইউ ভিডিঅ'টো চোৱাৰ কাৰণে, নতুন ভিডিঅ' এটা লগ পাম আজিলৈ ইমানেই।